ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ ছুপাৰ লীগলৈ 32টা দল নিৰ্বাচিত। অন্ধ্ৰপ্ৰদেশ ৰাজ্যৰ 28খন জিলা আৰু মাণ্ডলিক পৰ্যায়ৰ ল'ৰা ছোৱালীৰ 28খন মেচ। গোলাঘাটৰ কমাৰবন্ধাত আৰম্ভ হোৱা এই লীগ অন্ত পৰিব মাৰ্চত সৰ্ভুকত। চলিত ছিজনৰ ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ জৰিয়তে এতিয়া অসমৰ সৰ্বত্ৰে ভলীবলৰ জোৱাৰ উঠিছে। বিশেষকৈ গ্ৰামাঞ্চলত ইয়াৰ প্ৰভাৱ সুকীয়া। 28খন জিলাৰ 158টা কেন্দ্ৰৰ 390টা দলৰ 4000তকৈ অধিক খেলুৱৈয়ে ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ চতুৰ্থ সংস্কৰণত অংশগ্ৰহণ কৰিছে। এইবেলি এই লীগ আৰম্ভ হৈছিল 15 অক্টোবৰ 2023ত গোলাঘাটৰ কমাৰবন্ধাত আৰু ছুপাৰ লীগৰে এই খেল সমাপ্ত হ'ব সৰ্ভকত। উক্ত লীগৰ মুঠ 828খন খেল জিলা তথা মাণ্ডলিক পৰ্যায়ত শেষ হৈ অসমৰ বিভিন্ন জিলাৰ 32টা দল ছুপাৰ লীগলৈ উত্তীৰ্ণ হৈছে। দলসমূহ হৈছে 12 বছৰ অনূৰ্ধ লৰাৰ উজান বৰবৰী, বকু, তেজপুৰ, বামগাঁও, আলোক, নকচাৰী, গৰজান, শ্ৰীকণা। আনহাতে ছোৱালীৰ শাখাত অংশগ্ৰহণ কৰিব বৰবৰী, ছয়গাঁও, চিত্ৰলেখা, খিলামাৰা, ফেকেলাজান, নকচাৰী, গোলাঘাট, ফুলমাৰী। 16 বছৰ অনূৰ্ধ লৰাৰ শাখাত উজান বৰবৰী, সোপানীকুচি, বেচেৰিয়া, আৰ কে ভি চি, জৰানী গাঁও, নাহৰকটীয়া, চিনামৰা, স্পৰ্টছ হাব, শ্ৰীকণা। আনহাতে ছোৱালীৰ শাখাত অংশগ্ৰহণ কৰিব মুগুৰীয়া, গুৱাহাটী, চিত্ৰলেখা, ডুলিমেৰ, বৰকুলা, নিতাই পুখুৰী, হাইলাকান্দি। উক্ত খেলসমূহত সৰ্ভুকত মাৰ্চৰ শেষত অনুষ্ঠিত হ'ব বুলি মিছন একৰ কোষাধ্যক্ষ তথা প্ৰাক্তন ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভলীবল খেলুৱৈ জয়ন্ত শৰ্মাই জনাইছে। ক্ৰিকেট প্ৰেমীৰ আশা, ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ আচলত ধৰি ৰাজ্যখনৰ নৱপ্ৰজন্মৰ খেলুৱৈয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিভাৰ পৰিচয় দাঙি ধৰিব। এই লীগৰ জৰিয়তে অসমৰ প্ৰতিখন গাঁও, চাহ বাগিচা, চহৰে নগৰে বিস্তাৰিতকৈ খেলৰ এক নতুন পৰিৱেশৰ সূচনা হ'ব। নলবাৰীৰ পৰা দীপ কুমাৰ দাসৰ ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।